উচ্চ শিক্ষাৰ ক্ষেত্ৰত আমাৰ তিনিচুকীয়া জিলাখন তিনিচুকীয়া নগৰক বাদ দি আৰু তিনিচুকীয়া জিলাখন বিশেষকে মাৰ্ঘেৰিটা ডুমডুমা এই অঞ্চলটো অলপ পিছ পৰা শিক্ষা ইয়াত কলেজৰ সংখ্যাও কম সেই কাৰণে এই অঞ্চলটোৰ কাৰণে মাননীয় মুখ্যমন্ত্রী ইয়াত যেতিয়া শিক্ষামন্ত্রী হৈ আছিল তেতিয়াই তেওঁ পদক্ষেপ লৈছিল ইয়াৰ কাৰণে ইয়াতে তিনিখন মডেল ডিগ্ৰী কলেজ এখন ডুমডুমাত এখন কাকপথাৰত আৰু আনখন এই বুঢ়ীদিহিঙত তিনিখন কলেজৰ কাম আৰম্ভ হৈছিল বুঢ়ীদিহিঙৰ এই পিছপৰা ভিতৰুৱা অঞ্চলটোৰ কলেজখনৰ নিৰ্মাণ কাৰ্য পিছপৰি থকাৰ পৰিপ্ৰেক্ষিতত আমি যথেষ্ট PWDক হেঁচা প্ৰয়োগ কৰিছোঁ কাম সেইমতে আগবাঢ়িছে আৰু কিমান দূৰ আগবাঢ়িছে এইটো নিজে চাবৰ কাৰণে মই আজি আহিলোঁ আজি ডুমডুমাত নিৰ্মীয়মান কলেজখনো মই পৰিদৰ্শন কৰিছোঁ আৰু মাৰ্ঘেৰিটা সমষ্টিৰ বুঢ়ীদিহিং অঞ্চলৰ এই কলেজখনৰো নিৰ্মাণ পৰ্যবেক্ষণ কৰিছোঁ ঠিকাদাৰ PWDক কোৱা হৈছে এই দুয়োখন কলেজত অহা বছৰ আমি নামভৰ্তি কৰিব লাগিব আমি অহাবাৰ মুকলি কৰিম নেক্সট একাডেমিক ছেশ্যনত তাৰ কাৰণে বিল্ডিংকেইটা নিৰ্মাণ সম্পূৰ্ণ কৰি উলিয়াই দিবলৈ কোৱা হৈছে চাওক বিদ্যালয়সমূহলৈ বিদ্যালয় গ্ৰান্ট দিয়া থাকে তেওঁলোকৰ MDMৰ গ্ৰান্ট বেলেগে যায় তেওঁলোকৰ স্পৰ্টছ গ্ৰান্ট বেলেগে যায় ইউনিফৰ্মৰ পইচা বেলেগে যায় আৰু তাৰ কাৰণে নিৰ্দিষ্ট গাইডলাইন আছে গাইডলাইন মতে বিদ্যালয় পৰিচালনা সমিতিয়ে সেই ধন ব্যৱহাৰ কৰিব মই সবিশেষ নাজানো আজি পোনে পোনে মই দিল্লীৰ পৰা আহিছোঁ কিন্তু যিকোনো এজন ব্যক্তি যিকোনো অৰাজনৈতিক সংগঠনৰ তেওঁৰ আদৰ্শ ছাবস্ক্ৰাইব কৰিব পাৰে সদস্য পদ ল'ব পাৰে কিন্তু ৰাজনৈতিক দলৰ সদস্য পদ ল'ব নোৱাৰে যিসকল যিকোনো কৰ্মচাৰীয়ে হওক তেওঁ ৰাজনীতি কৰাটো উচিত নহয় আৰু মই জনাত ABVP পলিটিকেল পাৰ্টি নহয় তেওঁলোকে ইলেকশ্যন নেখেলে এতিয়া মহাবিদ্যালয়ৰ অধ্যক্ষ এজন তেওঁ এজন বিজ্ঞ ব্যক্তি তেওঁ এজন লাৰ্ণেড পাৰ্চন গতিকে লাৰ্ণেড পাৰ্চন হিচাপে বিদ্যালয় মহাবিদ্যালয়খনক নেতৃত্ব দিয়াৰ দায়িত্ব তেওঁৰ ওপৰত আছে গতিকে তেওঁ বিজ্ঞভাৱে ৱাইজ ডিচিশ্যনটো তেওঁৰ ওপৰতে ন্যস্ত থাকে তেওঁ সিদ্ধান্ত ল'ব লাগে